এমুহূৰ্তত নিউজ 30 অসমৰ দৰ্শকসকলক দিব বিচাৰিছোঁ এটা বিগ ব্ৰেকিং নিউজ। দুলীয়াজানৰ নাহৰণিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এখন তীব্ৰ বেগেৰে আহি থকা এখন এফজেড বাইকেৰে গছত খুন্দা মৰাৰ ফলত এই দুৰ্ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। নিহতজন নিহত বাইক আৰোহীজন হয়। অধিক তথ্য জানিবৰ বাবে আমাৰ লগত সংযুক্ত হৈছে আমাৰ দুলীয়াজানৰ সংবাদদাতা ৰাহুল দত্তৰ লগত। হয় ৰাহুল, আপুনি আমাৰ দৰ্শকসকলক কি জনাব বিচাৰিব সমগ্ৰ ঘটনাটোৰ বিষয়ে? ইতিমধ্যে মই উপস্থিত আছো দুলীয়াজান অইল ইণ্ডিয়া চিকিৎসালয়ত, য'ত আমাৰ সমূহ ৰাইজ ওলাই আহিছে, পৰিস্থিতি উৎপন্ন হৈ আছে। ইতিমধ্যে দুলীয়াজান আৰক্ষী উপস্থিত আছে। আমি জানিব পৰা তথ্য মতে পংকজ সোণোৱাল নামৰ বাইক আৰোহীজন 23 বছৰ বয়স, উৎপল সোণোৱালৰ পুতেক, নেপো বাসিন্দা। তেখেতে আহি এখন গছত খুন্দা মৰাৰ ফলস্বৰূপত যিহেতু তেওঁ ঠিকাতে নিহত হ'ল। আৰু ইতিমধ্যে আমি বাকী তথ্য জানিব পাই দুলীয়াজান আৰক্ষীৰ কাষ চাপিছো। ইতিমধ্যে আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ যুঁজি আছে। ধন্যবাদ জনাইছো আপোনাক এই সমগ্ৰ তথ্য আমাক জনোৱাৰ বাবে। হয়, নিউজ 30 অসমৰ দৰ্শকসকলে জানিবলৈ পালে কিদৰে আজি এই দুলীয়াজানত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে।